এটা কোলাহলৰ মাজত শিশুৰ মাজত যিসকলে সপোন খেতি থকা এটা ঘোঁৰা গাঁৱৰ এনেকুৱা এটা অঞ্চল, লাহৰিঘাটৰ এনেকুৱা এটা অঞ্চলত মই আছোঁ, টেঙাগুৰি অঞ্চলত আছোঁ, আৰু মাৰ্কাৰ একাডেমীৰ এই অনুষ্ঠানত উপস্থিত থাকি মই এটা অনুভৱ কৰিলোঁ যে মোৰ বছৰৰ শেষ এটা সৌভাগ্য যে এইসকল পখিলা খেতি থকা আৰু সপোন খেতি ফুৰা এছাম অঞ্চলৰ যুৱক যুৱতী আৰু শিশুসকলৰ লগত কটালোঁ, যিসকলে কেৱল বানপানীৰ লগত সহযোগিতা কৰে, সহবাস কৰে, যিসকলে কেৱল গৰাখহনীয়াৰ লগত থাকে। বছৰ আজি প্ৰথম দিনটোত এটা সুন্দৰ অনুষ্ঠান আছোঁ, ফকাছটো মই এটা এনজয় এই ইয়াত যদি আপোনালোকে দেখে, তাক নিজৰ দৰ্শকসকলে যদি চায়, এই সকলোফালে কেৱল বালি বালি আৰু বালি, আৰু বালিৰ মাজত এটা নতুন স্কুল খুলিছে, প্ৰায় 600 ষ্টুডেণ্টক লৈ পেলাই ইয়াত এখন সুন্দৰ স্কুল গঢ়ি তুলিছে। যোৱা যিটো বান আছিলে এই বানটোত বিধ্বংসী বানে গোটেই অঞ্চলটো টচ টচ কৰি গৈছিলে, বৰ্তমান সময়লৈকে ইয়াৰ যি ৰাস্তা পথ ইয়াৰ সম্পূৰ্ণ বিধ্বস্ত হৈ আছে, কিন্তু ইয়াৰ মাজতে গঢ়ি উঠিছে এখন সুন্দৰ বিদ্যালয়, আৰু এই বিদ্যালয়খনত 600 ষ্টুডেণ্ট আছে। আৰু অতিকৈ গুৰুত্বপূৰ্ণ দিশ হৈছে কি যে এইটো হৈছে সম্পূৰ্ণ সংখ্যালঘু অধ্যুষিত অঞ্চল, ইয়াৰ প্ৰায় 95% লোকেই সংখ্যালঘু অধ্যুষিত অঞ্চল, কিন্তু এই যিখন টেঙাগুৰি মাৰ্কাছ একাডেমী, এই মাৰ্কাছ একাডেমীৰ পৰা বৰ্তমান সময়ত যিটো ভাষাৰ সংকট হৈছে, অসমীয়া ভাষাৰ সংকট হৈছে, আৰু সেই সময়ত এই মাৰ্কাছ একাডেমীৰ পৰা প্ৰায় সংখ্যক ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিকত বা তেওঁলোকে 90-95% নম্বৰ অসমীয়া ভাষাত পাই আছে, আৰু ইয়াত অতি ভাল খবৰ আজিৰ এই প্ৰথম দিনটোত, আজি 2020 যি প্ৰথম দিনটোত এটা অতি ভাল খবৰ দিবলৈ বিচাৰিছোঁ আমি প্ৰাগ নিউজৰ দৰ্শকসকলক। আৰু ইয়াতে আমাৰ উপস্থিত আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান সম্পাদক বাবুল বৰাদেৱ আছে। আজি এই দিনটোত, আজিৰ এই বছৰৰ প্ৰথম দিনটোত আপুনি প্ৰাগ নিউজৰ জৰিয়তে কি জনাব? কি মই আজি দিনটোত আপুনি কোৱাৰ দৰে আপোনাৰ লগতে মই ফুৰবিলাক ক'ব বিচাৰিছোঁ যে সংখ্যালঘু অধ্যুষিত এটা অঞ্চলত আজি মই প্ৰথম দিনটো, আৰু বছৰৰ ল'ৰা ছোৱালীৰ কল্লোল আৰু তেওঁলোকৰ মুখত অসমীয়া ভাষাটোৰ প্ৰাণ পাই উঠিছে, চিৰ চেনেহী মোৰ ভাষা জননী গীতেৰে সমবেত কণ্ঠৰে এইসকল ছাত্ৰ ছাত্ৰীৰ মুখত মই এই চিৰ সেউজীয়া ভাষাটো শুনি মই অভিভূত হৈ পৰিছোঁ। আৰু এই চৰ চাপৰি অঞ্চলত আৰু দুৰ্যোগৰ লগত আৰু গৰাখহনীয়া বানৰ লগত সংঘাত কৰি থকা আৰু বিধ্বস্ত এটা অঞ্চলত আহি মই উপস্থিত হৈ মই অনুভৱ কৰিছোঁ যে বছৰৰ প্ৰথম দিনটোতে অসমীয়া ৰাইজক, অসমবাসী ৰাইজক এটা কথাই ক'ব পাৰোঁ যে আমাৰ ভাষাক লৈ আমাৰ শংকা এই অঞ্চলৰ মানুহবিলাকে যেন আমাক দূৰ কৰি দিলে, মই যিটো ভুগি আছিলোঁ সেই শংকাটো যেন আজিৰ দিনটো শেষ হৈ গ'ল। আমাৰ টেঙাগুৰি অঞ্চলৰ এই মাৰ্কাছ একাডেমীৰ প্ৰাংগণৰ পৰা মই অসমবাসী ৰাইজক কওঁ, মই এনেকুৱা অঞ্চলত থাকিলে যেন লাগে, অসমীয়া ভাষাৰ কেতিয়াও যেন চিৰ চেনেহী মোৰ ভাষা জতনী। আৰু এই এই গীতটোৰে আজিৰ এই অনুষ্ঠান আৰম্ভ কৰা হৈছে আজিৰ প্ৰথম দিনটোত। আৰু আমি এইখিনিতে জানিব বিচাৰিম, আমি প্ৰধান সম্পাদকৰ পৰা জানিব বিচাৰিম, তেখেতে এটা বৃহৎ অনুষ্ঠানৰ সৈতে জড়িত, আমি তেখেতৰ পৰা এটা কথা বিচাৰিম। লাহৰিঘাট সংস্কৃতিৰ এটা মধ্যবিন্দু টেঙাগুৰি অঞ্চল, আৰু এই টেঙাগুৰি অঞ্চলত প্ৰায় 100% লোকেই মুছলমান অধ্যুষিত অঞ্চল বুলি আমি ক'ব পাৰোঁ। কিন্তু এই ক্ষেত্ৰতে মই আৰু এটা কথা আজিৰ এই দিনটোত ক'ব বিচাৰিছোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মৰিগাঁও জিলালৈ আহিছিল, আৰু মৰিগাঁও জিলালৈ আহি কৈছিলে যে লাহৰিঘাট, মৈৰাবাৰী ধীম সমষ্টি বা ৰূপহী সমষ্টিত সাধাৰণতে যিসকল হিন্দু লোক আছে, এই হিন্দু লোকসকলে কান্দি থাকিব লাগে, কিন্তু ইয়াৰ পৰাই আৰম্ভ হৈছে অসমীয়া ভাষাৰ এই যাত্ৰা। এই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিষাৰ কথা কৈছে, আপুনি লাহৰিঘাট সমষ্টিৰ ব্যক্তি আৰু এটা বৃহৎ অনুষ্ঠান আপুনি দায়িত্ব লৈ আছে, কি ক'ব? মই কোনোদিনেই মই ইমান শংকা কৰা নাই মই যে অসমীয়া ভাষা বা অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ যিটো সংকট এই সম্পৰ্কত কি কয়, কিন্তু মই আজি ইয়াত থিয় হৈ লাহৰিঘাট সমষ্টি এটা এনেকুৱা এটা অঞ্চলত আছে আপুনি কৈ আছে যে মুছলমান অধিকৃত আৰু বান গৰাখহনীয়াৰ লগত সংগ্ৰাম কৰি থকা এইসকল লোকৰ লগত থাকি পেলাই মই নিজে আজি অভিভূত হ'লোঁ। আৰু তেখেতসকলক মই সুধিলোঁ যে এখন কি যে অসমীয়া মাধ্যমৰ এখন বিদ্যালয় যিখন 600 ছাত্ৰ ছাত্ৰী ইয়াত অধ্যয়ন কৰি আছে, আৰু অসমীয়া মাধ্যমৰ বিদ্যালয়খন সকলো ল'ৰা ছোৱালীয়ে অসমীয়া মাধ্যমত পঢ়িব লাগে, তেওঁলোকে অন্য ভাষা জানিব লাগে, আৰবী শিকিব লাগে, ইংৰাজী শিকিব, কিন্তু অসমীয়া মাধ্যমটো তেখেতসকলে মাধ্যম হিচাপে লৈ আছে। গতিকে মই ভাবোঁ যে আমি যিটো ভিতৰলৈ নগ'লে আমি অনুভৱ কৰিব নোৱাৰোঁ, মানুহৰ ওচৰলৈ গ'লে আমি মানুহৰ আবেদন বা মৰ্ম বেদনা আমি অনুভৱ কৰিব নোৱাৰোঁ। গতিকে মই ওচৰলৈ আহি পেলাই মই লোকসকলৰ লগত থাকিলোঁ। আজি এগৰাকী শিক্ষকে যিটো চিৰ চেনেহী ভাষা মোৰ এই গীতটোৰ তেখেতে কণ্ঠদান কৰি ল'ৰা ছোৱালীবিলাকক ইয়াত এইটো শিকাই দিলে, আৰু মই নিজে শুনি পেলাই আৰম্ভণিৰ পৰা শুনি পেলাই মই অভিভূত হ'লোঁ। তেনেহ'লে আমি সেই চিৰ চেনেহী ভাষা জননীৰ আমি অসমবাসীলৈ আজি আহ্বান কৰোঁ। চিৰ চেনেহী মোৰ ভাষা জননী, চিৰ চেনেহী মোৰ ভাষা জননী, চিৰ চেনেহী মোৰ ভাষা জননী।
ভাষা যেতিয়া থাকিব, জীয়াই থাকিব, তেতিয়ালৈ আমাৰ অসমীয়া জাতীয় সত্তা, অসমীয়া জনগোষ্ঠী, বিভিন্ন ভাষা ভাষী কিয় আৰু বা সকলো আমি একত্ৰিত হৈ থাকিম। যোৱা বছৰৰ প্ৰথম দিনটোত আমি আশা ৰাখিছোঁ আমি সকলোৱে হাতত হাত মিলাই একেলগে যাত্ৰা আৰম্ভ হওক। এই মাৰ্কাছ একাডেমীৰ পৰা আৰম্ভ হওক সেই যাত্ৰা, সেই সমন্বয়ৰ যাত্ৰা, সেই সম্প্ৰীতিৰ যাত্ৰা আৰম্ভ হ'ব। আৰু আমাৰ যি ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি, বিভিন্ন ধৰণৰ ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি, এই সকলোবিলাক বিনাশ কৰি আমি এই অঞ্চলৰ পৰাই আৰম্ভ হওক এই সম্প্ৰীতিৰ যাত্ৰা।